লাগিছে মোৰ নিশ্চয় ভাল লাগিছে। মোৰ এটা আশাটো আছিলে এনেকুৱা মই চেষ্টা চলাইছিলোঁ আৰু সেইটো মই সক্ষম হৈছোঁ, ভাল লাগিছে। ইয়াৰ আগৰ পৰা আপুনি প্ৰিপেৰেশ্যন কৰি আছে? আগৰ পৰা বুলি নহয়, মই 2019 পাছ কৰিছোঁ, তাৰপিছত এক্সাম হোৱা নাই, এইবাৰ প্ৰথম পাতিবলৈ মই সুবিধা পাইছোঁ, সেই হিচাপে যিমানটো পাৰোঁ নিজৰ ফালৰ পৰা দিছোঁ। আপোনাৰ সফলতা আৰু কাক কি কৰিব আপোনাৰ সফলতা বুলি ক'লে মই মোৰ ঘৰকো ক'ম আৰু মোৰ আমাৰ ছ'চাইটি যি আমাৰ সমাজৰ যি মোৰ লগৰ বন্ধু আছে সকলোৱে মোক উৎসাহ দিছে পাৰিবি বুলিয়ে কৈছে সদায়। ভৱিষ্যতে কেনেদৰে আপোনাৰ যিটো ডিপাৰ্টমেণ্ট আপুনি কেনেদৰে চলাই লৈ যাম? মই এতিয়া লেবাৰ ডিপাৰ্টমেণ্ট পাইছোঁ, সেই হিচাপে মই সেই ডিপাৰ্টমেণ্টৰ যিখিনি কাম আছে লেবাৰ ৱেলফেয়াৰ যিবিলাক কাম আছে সকলোবোৰ যিমানটো মোৰ হাতত থাকে পূৰ্ণ নিষ্ঠাৰে মই পালন কৰিম। আজি নৱপ্ৰজন্ম তেখেতসকলক কি আপোনাৰ ফালৰ পৰা কেনেধৰণে মই ভাবোঁ যে চবেই আশা ৰাখিব লাগে, প্ৰথম বছৰত আশা ৰাখিব লাগে যে মই কেইটা কৰিম বুলি, আৰু সেই হিচাপে যে আগবাঢ়ি যায় নিশ্চয় চবেই পাৰিব, সকলো পাৰিব, খালি আগবাঢ়িব লাগিব, আশাও ৰাখিব লাগিব।